আমি ইয়া দেখুৱাইছো আপোনালোকক পুনপটীয়া সম্প্ৰচাৰ ইয়া হৈছে সত্ৰপীঠ মাজুলীৰ পৰিৱেশ মাজুলীত ইতিমধ্যে চাইকেল ৰেলী আৰম্ভ হৈছে ইয়া মুখ্যমন্ত্ৰীগৰাকী আজি এইদৰে চাইকেল চলাই 13 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ সাজু হৈছে আৰু সেই চাইকেল ৰেলীয়ে জৰিয়তে আজি বিজেপিয়ে তেওঁলোকৰ যিগৰাকী যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ সেই তপন কুমাৰ গগৈৰ হৈ আজি নিৰ্বাচনী প্ৰচাৰ চলাব আৰু দেখিবলৈ পোৱা গৈছে যোৰহাটৰ যুঁজখন যিহেতু অধিক আকৰ্ষণীয় হৈছে যোৰহাটত গৌৰৱ গগৈ আৰু তপন গগৈৰ যিখন যুঁজ সেই যুঁজখন অতি আকৰ্ষণীয় হৈছে কাৰণ মাজুলীত গৈ শক্তি প্ৰদৰ্শন কৰিছিল গৌৰৱ গগৈও আৰু মাজুলী যিহেতু বিজেপিৰ ভোটৰ এটা ঘাটি গতিকে বিজেপিৰ সেই ঘাটি যাতে অক্ষত হৈ থাকে বিজেপিৰ সেই মাজুলীৰ যিটো ভোট বেংক বা যিটো শক্তি সেই শক্তিটো যাতে কোনো কাৰণত কংগ্ৰেছে ভাঙি পেলাব নোৱাৰে তাৰ বাবে দেখিবলৈ পোৱা গৈছে এতিয়া মাজুলীত মুখ্যমন্ত্ৰীগৰাকীয়ে আজি এইদৰে নিৰ্বাচনী প্ৰচাৰ চলাইছে মুঠৰ ওপৰত সমগ্ৰ যোৰহাটতে অতি আগ্ৰাসী ৰূপত বিজেপিক দেখিবলৈ পোৱা গৈছে যিকোনো কাৰণত তপন কুমাৰ গগৈক যাতে জয়ী কৰাই নিব পাৰে অৰ্থাৎ বিজেপিৰ হাতত থকা সেই আসনখন যাতে কোনো কাৰণত কংগ্ৰেছৰ হাতলৈ নাযায় তাৰ বাবে বিজেপি উঠি পৰি লগা পৰিলক্ষিত হৈছে ইতিমধ্যে মন্ত্ৰী বিধায়ক বিজেপিৰ শীৰ্ষ পৰ্যায়ৰ নেতাই উদুলি মুদুলি হৈ আছে যোৰহাটৰ প্ৰান্তে প্ৰান্তে তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ চলাইছে আৰু এয়া আমি আপোনালোকক দেখুৱাইছোঁ আজি সত্ৰপীঠ মাজুলীত মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ চলাইছে আৰু ইতিমধ্যে তেওঁ কৈছে যে মাজুলীবাসীৰ ৰাইজে ভোট দি যাতে তপন কুমাৰ গগৈক জয়যুক্ত কৰে তাৰ বাবে তেওঁ আহ্বান জনাইছে কিন্তু ৰাইজে কাৰ পক্ষত ৰায়দান দিয়ে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু মুঠৰ ওপৰত এটাই আজিৰ তাৰিখৰ যিখন যিটো প্ৰেক্ষাপট সেই প্ৰেক্ষাপটটো প্ৰত্যক্ষ কৰিলে এটাই ক'ব পাৰি যে মাজুলী বা শিৱসাগৰ তাৰ সমান্তৰালকৈ অন্যান্য যিসমূহ যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত বিধানসভা সমষ্টি আছে তাত অতি আকৰ্ষণীয় আৰু আগ্ৰাসী নিৰ্বাচনী প্ৰচাৰ দেখিবলৈ পোৱা গৈছে উভয় পক্ষৰ আৰু অতি আকৰ্ষণীয় হৈ পৰিছে এতিয়া সেই যুঁজখন য'ত অৱতীৰ্ণ হৈছে এফালে গৌৰৱ গগৈ আনফালে তপন গগৈ গগৈৰ গগৈৰ যুঁজত কোন গগৈয়ে শেষ হাঁহি মাৰে সেয়া হ'ব অত্যন্ত লক্ষণীয় আৰু যোৰহাটৰ ওপৰতে এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে যোৰহাটেই এতিয়া অসমৰ ৰাজনীতিৰ আটাইতকৈ চৰ্চিত সবাতোকৈ শিৰোনামত থকা সমষ্টি হৈ আছে বৰ্তমানৰ সময়ছোৱা এয়া আপোনালোকক দেখুৱাই গৈছোঁ এয়া মাজুলীৰ পৰা ইতিমধ্যে মাজুলীৰ গড়মূৰ মিনি ষ্টেডিয়ামৰ পৰা ইতিমধ্যে চাইকেল ৰেলী বাহিৰ হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে চাইকেল ৰেলীত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে চাইকেল লৈ এতিয়া ক্ৰমান্বয়ে আগবাঢ়িছে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে এয়া আপোনালোকে দেখিবলৈ পাইছে মুখ্যমন্ত্ৰীগৰাকীৰ এই চাইকেল ৰেলী আগবাঢ়িছে মুখ্যমন্ত্ৰীগৰাকীয়ে চাইকেল লৈ আজি 13 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব মাজুলীত তপন গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব আৰু 7,000 মাজুলীৰ বিজেপি কৰ্মকৰ্তাই এয়া আপোনালোকে দেখিবলৈ পাইছে যে অংশগ্ৰহণ কৰিছে সেই কাৰ্যসূচীত প্ৰায় 7,000 কৰ্মকৰ্তাৰ অংশগ্ৰহণেৰে আজি 13 কিলোমিটাৰৰ যি দূৰত্ব সেই দূৰত্ব অতিক্ৰম কৰিবই চাইকেল ৰেলী আৰু মাজুলীত এক প্ৰকাৰ নিৰ্বাচনী ৰণসিঙা বজাইছে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ বাৰে বাৰে কৈছে যে তপন কুমাৰ গগৈক যিকোনো প্ৰকাৰে জয়ী কৰাই আনিব লাগিব আৰু তপন কুমাৰ গগৈক ভোট দিবলৈ সকলোকে আহ্বান জনাইছে অতি আকৰ্ষণীয় হৈ পৰা যোৰহাটৰ সেই যুঁজখনত এতিয়া নামি পৰিছে মুখ্যমন্ত্ৰীগৰাকী এয়া মুখ্যমন্ত্ৰীগৰাকীক বাটে বাটে মাজুলীৰ ৰাইজে গামোচা পিন্ধাই ফুল ছটিয়াই আদৰণি জনাইছে আপোনালোকক দেখুৱাইছোঁ আৰু তেওঁ সেই চাইকেল ৰেলীত অংশগ্ৰহণ কৰাৰ পূৰ্বেই উল্লেখ কৰিছে যে মাজুলীৰ বহু প্ৰতীক্ষিত যিখন যোৰহাট মাজুলী সংযোগী দলং সেই দলংখন যদি বতৰে বা বিধি পথালি নিদিয়ে বানপানীয়ে যদি সমস্যাৰ সৃষ্টি নকৰে তেনেহ'লে 2026ৰ নিৰ্বাচনৰ আগত তেওঁ মুকলি কৰি দিব বুলি ইতিমধ্যে ঘোষণা কৰিছে আৰু সেই ঘোষণাৰ লগে লগেই মাজুলীবাসী উৎফুল্লিত হৈ পৰিছে কাৰণ মাজুলীবাসীৰ বাবে সেয়া এখন সপোনৰ প্ৰকল্প মাজুলীবাসীৰ বাবে সেয়া অতি এক বহু প্ৰতীক্ষাৰ অন্তত লাভ কৰা এখন দলং গতিকে মাজুলীবাসীয়ে সেই দলংখন মুকলিৰ কথা ঘোষণা কৰাৰ লগে লগেই এক প্ৰকাৰ হৰ্ষোল্লাসত ফাটি পৰিছে আপোনালোকক সেই দৃশ্য আমি ইতিমধ্যে দেখুৱাইছোঁ পোনপটীয়াকৈ এয়া হৈছে আজি চাইকেল ৰেলী যি বাহিৰ কৰা হৈছে সেই চাইকেল ৰেলীৰ দৃশ্যাংশ মন্ত্ৰী ডক্টৰ ৰণোজ পেগুক দেখিবলৈ পোৱা গৈছে ডক্টৰ ৰণোজ পেগুৱে সংগ প্ৰদান কৰিছে এয়া মুখ্যমন্ত্ৰীগৰাকীক আৰু লগতে স্থানীয় বিধায়ক ভুৱন গামকে ধৰি বিজেপিৰ বহু কাৰ্যকৰ্তা বিষয়ববীয়া ইতিমধ্যে উপস্থিত আছে 7,000 কাৰ্যকৰ্তা বিষয়ববীয়া সদস্যৰ উপস্থিতিত আজি এই চাইকেল ৰেলী বাহিৰ কৰা হৈছে য'ত বিজেপিৰ একাংশ যুৱতী আৰু মহিলা সমৰ্থকেও অংশগ্ৰহণ কৰিছে আৰু মাজুলীত দেখিবলৈ পোৱা গৈছে যে এই যি চাইকেল ৰেলীয়ে যথেষ্ট পৰিমাণে তপন কুমাৰ গগৈৰ সহায় কৰিব আৰু মাজুলী যিহেতু বিজেপিৰ ভোট বেংক গতিকে মাজুলীৰ সেই ভোট বেংক যাতে কোনো কাৰণত
গৌরব গগৈয়ে ফালিব নোৱাৰে বা সেই ভোট বেংক যাতে ভাঙিব নোৱাৰে তাৰ বাবে এই মুখ্যমন্ত্ৰীগৰাকী ৰণত নামি পৰা দেখিবলৈ পোৱা গৈছে। আৰু কালি মুখ্যমন্ত্ৰীগৰাকী এটা কথা উল্লেখ কৰিছিল যে মই ৰণলৈ সাজু হৈছোঁ, ৰণলৈ যাওঁ। আৰু সেই ৰণৰ প্ৰথম খোজ হৈছে ইয়াৰ যোৰহাট, আপোনালোকক দেখুৱাইছোঁ যে যোৰহাটক লৈ সমগ্ৰ ৰাজ্যত চৰ্চা হৈ আছে, যে যোৰহাটক লৈ সমগ্ৰ দেশত চৰ্চা হৈ আছে। কাৰণ যোৰহাটত কংগ্ৰেছে সেইগৰাকী প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে যিগৰাকী প্ৰাৰ্থীৰ সমাদৰ আছে সমগ্ৰ দেশত। সেইগৰাকী প্ৰাৰ্থী কংগ্ৰেছে প্ৰক্ষেপ কৰিছে, তেওঁ হৈছে গৌৰৱ গগৈ। আৰু গৌৰৱ গগৈৰ প্ৰতি ৰাইজে যথেষ্ট সঁহাৰি প্ৰদৰ্শন কৰিছে প্ৰতিটো প্ৰান্তত। গতিকে বিজেপিও কিছু পৰিমাণে চিন্তিত আৰু সেইবাবে দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীয়ে যি ৰণ ঘোষণা কৰিছিল, তেওঁ কালি উল্লেখ কৰিছিল মই ৰণলৈ সাজু হৈছোঁ, ৰণলৈ যাওঁ। সেই ৰণ যোৰহাটৰ পৰা আৰম্ভ হৈছে, আপোনালোকক দেখুৱাইছোঁ ইয়াত যোৰহাটৰ পৰা ৰণ আৰম্ভ হৈছে। যোৰহাটৰ মাজুলীত তেওঁ প্ৰথম এয়া দেখিবলৈ পাইছে আপোনালোকে, মাজুলী বিধানসভা সমষ্টিত প্ৰথম তেওঁ আজি নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। এয়া চাইকেল ৰেলী ইতিমধ্যে লাহে লাহে আগবাঢ়িছে, 13 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব। আৰু সেই 13 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব লগা চাইকেল ৰেলীয়ে এতিয়া বিজেপিৰ ভোট বেংকটো আৰু অধিক শক্তিশালী কৰাত কেনেকুৱা সহায় কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।